পুনৰ কাগজকল কৰ্মচাৰীৰ মৃত্যু উত্তপ্ত ৰাজ্যৰ ৰাজনীতি হিমন্ত বিশ্ব শৰ্মাই অসমৰ মুখ্যমন্ত্ৰী হিচাপে কাৰ্যভাৰ গ্ৰহণ কৰা প্ৰায় আঢ়ৈ মাহ সম্পূৰ্ণ হ'ল চৰকাৰী পক্ষই কি কৰিছে বা কৰা নাই সেয়া ৰাইজে দেখিছে এনকাউণ্টাৰক কেন্দ্ৰ কৰি তীব্ৰ সমালোচনা আৰু প্ৰশংসা দুয়োটাৰে পাত্ৰ হৈ পৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কোনোবাই যদি হিমন্ত বিশ্ব শৰ্মাৰ শূন্য সহনশীল নীতিক প্ৰশংসাৰে উপচাই পেলাইছে কোনোবাই আকৌ ইয়াক অসাংবিধানিক আখ্যা দিছে কিন্তু হিমন্ত বিশ্ব শৰ্মাৰ শাসনকালত কাগজকলৰ কিমানজন কৰ্মচাৰীৰ অপমৃত্যু ঘটিল আপুনি জানেনে হয় অসমৰ কাগজকল পুনৰজীৱিত কৰিম বুলি শাসক পক্ষই বহু প্ৰতিশ্ৰুতিয়ে দিলে কিন্তু কাগজকলৰ বাবে নিবিদা আহ্বান কৰাৰ লগে লগেই সকলো যেন ফুটুকাৰ ফেনত পৰিণত হ'ল কাগজকলৰ কৰ্মচাৰীসকলৰ কি অৱস্থা হৈছে সেয়া হয়তো আপোনাক নতুনকৈ কোৱাৰ প্ৰয়োজন নাই কিন্তু কাগজকলৰ পৰা আহিছে আন এটা বেয়া খবৰ পুনৰ মৃত্যু হৈছে কাগজকলৰ এগৰাকী দুৰ্ভগীয়া কৰ্মচাৰীৰ নগাঁও কাগজকল আৰু কাছাৰ কাগজকলৰ স্বীকৃত ইউনিয়নৰ যুটীয়া কাৰ্যসমিতিয়ে দাবী কৰিছে যে বন্ধ মিলসমূহৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰীৰ 14 জনৰ পৰা মৃত্যুঘণ্টা বাজিবলৈ আৰম্ভ হৈছে আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত বিজেপি চৰকাৰ দ্বিতীয়বাৰলৈ শাসনলৈ অহাৰ পিছত যোৱা আঢ়ৈ মাহত এয়া ষষ্ঠটো মৃত্যুৰ ঘটনা ইয়াতে উল্লেখনীয় যে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ কাৰ্যকালত অনাহাৰ বা চিকিৎসাৰ অভাৱত আন 85 গৰাকী কৰ্মচাৰীৰ মৃত্যু হৈছিল শনিবাৰে মৃত্যু হোৱা ব্যক্তিগৰাকী হিন্দুস্তান পেপাৰ কৰ্পৰেশ্যন লিমিটেডৰ বন্ধ হৈ থকা নগাঁও কাগজকলৰ এগৰাকী কৰ্মচাৰী আছিল অসমত এতিয়া দুটা ৰাজহুৱা খণ্ডৰ প্ৰতিষ্ঠান বন্ধ হোৱাৰ পিছত মৃত্যু হোৱা কৰ্মচাৰীৰ সংখ্যা প্ৰায় 92 জনলৈ বৃদ্ধি পালে ট্ৰেড ইউনিয়নৰ এগৰাকী নেতাই দাবী কৰিছে যে মৃতসকলৰ ভিতৰত 4 জনে আত্মহত্যা কৰিছিল এই দুয়োটা কাগজকল যোৱা 7 বছৰ ধৰি বন্ধ হৈ আছে 61 বছৰীয়া মৃত ব্যক্তিগৰাকী ধৰণী শইকীয়া তেওঁ ডায়েবেটিছ উচ্চ ৰক্তচাপ আৰু কাৰ্ডিঅ'ভাস্কুলাৰ ৰোগত আক্ৰান্ত মৰিগাঁও জিলাৰ জাগীৰোডত হৃদৰোগত আক্ৰান্ত হৈ মৃত্যু হয় দুৰ্ভগীয়া কৰ্মচাৰীগৰাকীৰ নগাঁও আৰু কাছাৰ কাগজকলৰ স্বীকৃত ইউনিয়নৰ যুটীয়া কাৰ্যনিৰ্বাহক সমিতিৰ অধ্যক্ষ মানৱেন্দ্ৰ চক্ৰৱৰ্তীয়ে দাবী কৰে যে ধৰণী শইকীয়াই সঠিক চিকিৎসা লাভ কৰা নাছিল আন কৰ্মচাৰীসকলৰ মৃত্যু চিকিৎসাৰ অভাৱ বা ভোকৰ বাবে হৈছিল চক্ৰৱৰ্তীৰ মতে বন্ধ কাগজকলৰ চতুৰ্থ বৰ্গৰ কৰ্মচাৰীৰ 14 জুনৰ পৰা মৃত্যুঘণ্টা বাজিবলৈ আৰম্ভ কৰিছে আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত বিজেপি চৰকাৰ দ্বিতীয়বাৰলৈ শাসনলৈ অহাৰ পাছত যোৱা আঢ়ৈ মাহত এইটো ষষ্ঠ মৃত্যু তেওঁ লগতে কয় যে বেছিভাগ কৰ্মচাৰীয়ে উপযুক্ত চিকিৎসাৰ অভাৱত মৃত্যুবৰণ কৰিছিল কিয়নো তেওঁলোকে যোৱা 55 মাহ ধৰি তেওঁলোকৰ দৰমহা বা বকেয়া লাভ কৰা নাছিল এইবোৰ স্বাভাৱিক মৃত্যু কেতিয়াও হ'ব নোৱাৰে কৰ্তৃপক্ষৰ গাফিলতিৰ বাবে এই লোকসকলৰ মৃত্যু হৈছে চক্ৰৱৰ্তীয়ে সংবাদ মাধ্যমৰ আগত ৰাজ্য আৰু কেন্দ্ৰীয় চৰকাৰক তেওঁলোকৰ প্ৰতিশ্ৰুতি পূৰণ কৰিবলৈ আৰু শ্ৰমিকসকলৰ সকলো প্ৰাপ্য পৰিশোধ কৰিবলৈ আৰু বাকী কৰ্মচাৰীসকলৰ জীৱন ৰক্ষা কৰিবলৈ আহ্বান জনায় এই কাছাৰ আৰু নগাঁও কাগজকল ক্ৰমান্বয়ে 2015 আৰু 2017 চনৰ পৰা বন্ধ হৈ আছিল 2016 চনত সৰ্বানন্দ সোণোৱালে কাৰ্যভাৰ গ্ৰহণ কৰাৰ পিছত বিজেপি চৰকাৰে দুয়োটা কাগজকল পুনৰ আৰম্ভ কৰাৰ প্ৰতিশ্ৰুতি দিছিল কেৱল সেয়াই নহয় এই বছৰৰ আৰম্ভণিতে অনুষ্ঠিত বিধানসভা নিৰ্বাচনৰ সময়ত প্ৰচাৰ চলাওঁতে বিজেপিয়ে কৈছিল যে মিলবোৰ পুনৰুদ্ধাৰৰ বাবে পদক্ষেপ লোৱা হ'ব সংবাদ সংস্থা PTIৰ মতে ৰাষ্ট্ৰীয় কোম্পানী আইন ন্যায়াধীকৰণে ৰাষ্ট্ৰীয় কোম্পানী আইন আপীল ন্যায়াধীকৰণৰ সিদ্ধান্ত অনুসৰি 26 এপ্ৰিলত সকলো অংশীদাৰৰ মাজত কেইবাটাও পৰ্যায়ৰ বৈঠক আৰু কেইবাটাও শুনানিৰ পিছত দুয়োটা কাগজকলৰ সকলো সম্পত্তি বিক্ৰী কৰিবলৈ নিৰ্দেশ দিছিল HPC লিকুইডেটৰ কুলদীপ বাৰ্মাই তাৰপিছত 1 জুনত 1139 টকাৰ সুৰক্ষিত মূল্যত কোম্পানীটোৰ ই নিলামৰ বাবে নিবিদা দিছিল বিজ্ঞাপনটো জাৰি কৰা হৈছিল যদিও 15 জুনৰ অন্তিম তাৰিখলৈকে কোনো নিবিদাদাতা পোৱা নগ'ল ইয়াৰ পিছত 22 জুনত নতুনকৈ নিলাম প্ৰক্ৰিয়া আৰম্ভ কৰা হৈছিল দুয়োটা মিল বিক্ৰীৰ বাবে জাৰি কৰা জাননীত লিকুইডেটৰে 969 কোটি টকাৰ সংৰক্ষিত মূল্য জাৰি কৰিছিল যি পূৰ্বৰ মূল্যতকৈ 170 কোটি টকা কম আছিল